हेलो फ्रेंड मोर चैनल मंजू बिउटी कॉर्नर चैनलटुলৈ আপোনালোকক সকলোকে স্বাগতম জনালো। আজি এটা আপোনালোকৰ কাৰণে সুন্দৰ ৰেচিপি লৈ আহিছো। যেহেতু এতিয়া সকলোৱে জানে নহয় নে গৃহিণীবিলাকৰ অৱস্থা কি হৈছে, ইমান পাচলিৰ দাম। গতিকে আজি ভাবিলো পেলনীয়া সামগ্ৰীৰে এটা ধুনীয়া সুন্দৰ এটা ৰেচিপি আপোনালোকৰ লগত লৈ আনিলো। বলকচোন চাওঁ কেনেকুৱা কি ৰেচিপি আজি বনালো মোৰ ব্লগটোত। আপোনালোকৰ যদি মোৰ চেনেলটোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। মই যিকোনো ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ কাষত নটিফিকেশ্যন আহি যাব। তেতিয়াহ'লে বলকচোন আজিৰ ব্লগটোত মই কি দেখুৱাম, আৰু আপোনালোকে নিশ্চয় কমেণ্টত জনাব আপোনালোকে আগতে এই ৰেচিপিটো খাইছেনে, আৰু যদি খোৱা নাই আপোনালোকে চেষ্টা কৰিব এই যিটো ৰেচিপি আজি মই দেখুৱাম আপোনালোকে বনাবলৈ, বহুতে খাবলৈ সোৱাদ। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি যিটো ৰেচিপি আপোনালোকক দেখুৱাম এইটো হৈছে কলডিল। কলডিলৰ আপোনালোকে বহুত ধৰণৰ চব্জি বনাই খাইছে নহয়নে? কলডিলৰ ভাজি, কলডিলৰ চব্জি বা কলডিল বইল কৰি বহুত ধৰণৰ, কলডিলৰ ভিতৰত যিখিনি থাকে সেইখিনিও উলিয়াই পেলাই আপোনালোকে পকৰি বনাই খাইছে। আজিৰ ৰেচিপিটো দেখুৱাম মই কলডিলৰ বাকলি, যিখিনি বাকলি আমি পেলাই দিওঁ, খালি কোমলীয়াখিনি আমি ৰাখি ভাজি বনাওঁ নহয়নে? কিন্তু কলডিলৰ বহুত তৰপ বাকলি থাকে, একদম মানে বেয়া হৈ যোৱা পুৰত বাকলিখিনি পেলাই তাৰে ভিতৰত যিখিনি ভাল বাকলি থাকে সেইখিনিও পুৰত, সেইখিনি আপুনি কমচে কম 6-7 কিলোমান লৈ ধুনীয়াকৈ এনেদৰে ধুই ল'ব। ধুই লৈ আপোনালোকে গোল গোলকৈ পেচাই ধুনীয়াকৈ কাটি ল'ব। কাটি লৈ 20 মিনিটমান বা 20 মিনিট নহ'লে 10 মিনিটমান আপোনালোকে নিমখ অকণমান দি পানীত তিয়াই থৈ দিব। তাৰপিছত আপোনালোকে খুব জোৰে চেপিব লাগিব, একদম পানীখিনি গোটেই উলিয়াই দিব লাগিব। দি তাত আপুনি মই যিখিনি সামগ্ৰী মিলাম সেই সামগ্ৰীখিনি আপোনালোকে মিলাব। মই কিন্তু ইয়াতে এটা কথা কওঁ, মই আজিৰ ৰেচিপিটোত পিঁয়াজ আৰু জলকীয়া দিয়া নাই, একদম মাত্ৰ এই বাকলিখিনিয়ে বনাইছোঁ। তথাপিতো খাবলৈ বহুত সোৱাদ হৈছে। আপোনালোকে যদি ইয়াত জলকীয়া, পিঁয়াজ আৰু ধনিয়া পাত দিয়ে আৰু বেছি টেষ্টি হ'ব। ময়ো ফাৰ্ষ্ট টাইম বনাইছোঁ, গতিকে তথাপি তেনেকৈ খায়েই ভাল লাগিছে। আপোনালোকে দিব তেনেকৈ পিঁয়াজ জলকীয়া দি। মই এয়া পানীত নিমখ অকণমান দি থৈ দিছিলোঁ কমচে কম 10 পৰা 15 মিনিট। তাৰপিছত খুব চেপি পেলাই উলিয়ালোঁ। উলিয়াই তাত কিছুমান মছলা দিছোঁ, আপোনালোকক মই দেখুৱাইছোঁ ইয়াত মই কি কি সামগ্ৰী মিহলাইছোঁ। যিহেতু মই নিমখত থৈ দিছিলোঁ পানীত, গতিকে 2-3 বাৰ মই ভালকৈ ধোৱাৰ পিছত আকৌ চফা পানীত দি পেলাই মই খুব চেপিছোঁ, যাতে অকণমানো পানী নাথাকে। একদম চেপি পেলাই পানীখিনি উলিয়াই দিব লাগিব। তাৰপিছত কি কি ইয়াত মিহলি কৰি মই আপোনালোকক দেখুৱাম। তাৰ আগতে দেখুৱাইছোঁ আজি দিনৰ ভাজি যিখিনি কলডিলটো আছিলে সেইটো মই অকণমান পিঁয়াজ জলকীয়া সৰহ দি ভাজিছিলোঁ, কাৰণ এই কলডিল ভাজি মোৰ ল'ৰাৰ একদম প্ৰিয়, সেইকাৰণে এইখিনি বনালোঁ দিনৰ কাৰণে। এইটো পকৰিত মই পিঁয়াজ আৰু জলকীয়া ব্যৱহাৰ কৰা নাই, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই দিছোঁ কৰ্ণফ্লাৱাৰ, অকণমান জিৰা গুড়ি, নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ অকণমান দিছিলোঁ। তাৰপিছত ভালদৰে সানিলোঁ। সানিবৰ সময়ত পানী মিক্স নকৰিব। যদি বেছি শুকান যেন পায় আপোনালোকে অকণমান স্লাইড পানী দি হাতত আপোনালোকে ছটিয়াই সেনেকৈ সানিব পাৰে। ইয়াত মই আজি এই ৰেচিপিটোত একোৱে ব্যৱহাৰ কৰা নাই, জলকীয়া পিঁয়াজ একো ব্যৱহাৰ কৰা নাই। যদি আপোনালোকে মন কৰে দিব পাৰে, তেতিয়া হয়তো আৰু বেছি টেষ্টি হয়। প্ৰথমবাৰ বনাইছোঁ মই বিনা পিঁয়াজ আৰু জলকীয়াত, খাবলৈ বহুত সোৱাদ হৈছে। আপোনালোকে বনাই খাবচোন। এতিয়া মই অকণমান ইয়াত নিমখ ছটিয়াই দিম। দি লগে লগে এইফালে ছাইডত মই কেৰাহীত তেল দিছোঁ গৰম হ'বলৈ, তাত ফ্ৰাই কৰিম। সঁচাকৈ খাবলৈ বহুত সোৱাদ হৈছে, আপোনালোকে খাবচোন। যদি আজিৰ ভিডিঅ'টো ভাল লাগিছে নিশ্চয় এটা লাইক কৰিব, এটা সুন্দৰ চাই কমেণ্ট কৰিব, মোৰো মনটো ভাল লাগিব। আপোনালোকৰ এটা সুন্দৰ কমেণ্ট আৰু লাইকে আমাক উৎসাহ জনায় আগলৈ আৰু ভাল ভিডিঅ' বনাবলৈ।